প্রথমতে আমার ইউটিউব চেনেলে সকলকে প্রথমতে স্বাগতম জানাইছো, আৰু মানে সমূহ অসমবাসীক মানে মাক বিহুৰ শুভেচ্ছা জানাইছো। মানে আৰু আমি বনাই থকা হেলিকপ্টাৰখন মানে কমপ্লিট হৈছে, এখন হেলিকপ্টাৰখন আৰু ডিজাইন চিজাইন কৰি দিছোঁ, আৰু সেই দিছোঁ প্লাষ্টিক লগাই দিছোঁ খিৰিকীত আৰু আগৰখিনিত, আৰু ইয়াত মানে লাইট চাইট দিম পুৰা একদম জ্বলা নুমুৱা লাইট আৰু একদম এইবিলাক। আৰু এইবাৰ ভেলা পুঁজি বনাইছোঁ, এতিয়া চাওক ভেলা পুঁজিটো বনাই আছোঁ দক লাহে লাহে। পাত চাতো পাত দিছোঁ, আমৰ পাত আৰু নৰা দিছোঁ নৰা, আৰু এইয়ে আৰু দেখিছোঁ না আপোনালোকে। ইটা আৰু বেছি ভাবিছে আপোনালোকে কমেণ্ট কৰি জনাব কেনে হৈছে ইটা আৰু। আৰু ইয়াৰ আগৰ ভিডিঅ'টোত মানে মোৰ কিবা এটা কট ফুলিছে, মানে নিউজ লাইফৰ নখোৱা আনন্দন আছিল, মানে ভোগালীৰ প্ৰস্তুতি আছিল অনুষ্ঠান অনুষ্ঠানটোৰ নাম, আৰু মানে সেইকাৰণে চৰি। আৰু মই হেলিকপ্টাৰখন আৰু একবাৰ ভালকৈ আপোনালোকক দেখাইছোঁ, আৰু এই এইটো চাইডে আমি সেউজীয়া সেউজীয়া কালাৰৰ প্লাষ্টিক লগাই দিছোঁ, আৰু ইফালেও এই দিম বুলি ভাবিছিলোঁ কিন্তু নিদিলোঁ দক। আৰু কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব। আৰু এইবিলাক লগাই দিছোঁ ইয়াৰ বাহিৰে, মই ওপৰৰ পৰা একবাৰ দেখাই দিছোঁ দক। আৰু আপোনালোকে ভিডিঅ'টো মানে এইটো ভিডিঅ' কিমান পাৰি সিমান শ্বেয়াৰ কৰি দিয়ক, যাতে সকলোৱে দেখে মানে আমি হেলিকপ্টাৰ বনাই ভেলা কৰিবাৰ। আৰু যদি আমাৰ চেনেলত নতুনকৈ আহিছে কোনোবাই, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেলেগলটো দবাই দিব। আৰু এৰে নেক্সট ভিডিঅ'ৰ মানে উৰুকাৰ হ'ব, উৰুকাত মানে ভালকৈ আপোনালোকক দেখি দিম, একদম ৰাতি পুৰা খানা চানা দেখাই দিম দিয়ক যদি পাৰোঁ। মানে মোবাইলটোৰ কথা আপোনালোকে জানে, আৰু উৰুকাত এটা অলপ হ'লেও ভিডিঅ' কৰিমেই গাইছ, যেনকৈ নহ'লেও কৰিমেই বেলেগৰ মোবাইলত কিয়, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈ। আৰু হেলিকপ্টাৰখনৰ আপোনালোকে ফটো দেখিলে আৰু কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব, আৰু মই একবাৰ দেখি দিছোঁ দক। আৰু এই দেখিছেনে আপোনালোকে ভিতৰত মানে 7 জন উঠিব পাৰে, আৰু মানে আমাৰ দৰে হ'লে 7 জন উঠিব পাৰে, আৰু সৰু হ'লে আৰু 8-9 জন উঠিব পাৰে। আৰু আৰু আজিৰ ভিডিঅ'টো মানে দীঘল নকৰোঁ, এইখিনি ভিডিঅ'টো যদি চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু উৰুকাৰ দিনা আপোনালোকক লগ পাই আহিছোঁ। আৰু আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি চাব, সকলোৱে ভালকৈ থাকক, সেয়া কামনা কৰি আজিৰ ভিডিঅ'টো শেষ কৰিছোঁ দিয়ক।